মই 100 কুকুৰা পুহিছিলোঁ দাদা বিকিবলৈ বহুত দিগদাৰ বেপাৰীয়ে দাম নিদিয়ে প্ৰথম অৱস্থাত মোৰ কুকুৰা বিক্ৰী হোৱা নাছিলে মোৰো মাথা গৰম হৈ গৈছিলে কুকুৰা বিক্ৰী কৰিবৰ কাৰণে মই ধেমাজিৰ পৰা বেপাৰী আনিবলৈ বিচাৰিছিলোঁ মানে ইমান কম দামত মই দিবলৈ লৈছোঁ এতিয়া মই 100 টকাটো দি দিম বুলি ভাবিছিলোঁ কুকুৰা বিক্ৰী কৰি আছোঁ আপোনালোকে গম পাইছে কেনেদৰে মাৰ্কেটখন হৈ গ'লগৈ তাৰ ওপৰতে যিমানখিনি পাৰি কুকুৰা অলপ দানা দি পিনি মানে কুকুৰাখিনি ভৰালোঁ তো এতিয়া ভৰোৱাৰ লগে লগে যিমান পাৰি ধৰি লওঁ বলক ধৰি লৈ পিনি গৈছোঁ এইখিনি সোমালে এইখিনিৰ ভিতৰতে দিব লাগিব অলপ চলপ আৰু কুকুৰা ধৰোঁতে গম পাব এনেকুৱা দিনত কুকুৰা ধৰিলে কি অৱস্থা হয় ত্ৰিশটা ধৰিছোঁহে ই এটা ধৰি আছে চব এইফালে দৌৰি আছে কুকুৰা এইফালে পৰা এইফালে এইফালে সবালকৈ থ বানবান কুকুৰা ইয়াত ভৰাই ল'লোঁ 20-22টামান কুকুৰা আছে সোণালী প্লাছ কয়লাৰ আছে তো ভৰাই লৈ গৈ পিনি এতিয়া দি থৈ আহোঁগৈ সময় হৈছে এতিয়া 12:00 দুপৰীয়া পৰা ৰ'দ ওপৰত আছে চ' গৈ পিনি দি থৈ আহোঁগৈ বলক হৈ গ'ল 19 কেজি এইখিনি সোণালীখিনি এতিয়া কয়লাৰ হৈ গ'ল সেইকেইটা 3 কেজি 900 কুকুৰা দি পিনি লৈ আহিলোঁ এবেগ চাপৰ এইফালে চাপৰ এবেগ লৈ আহিছোঁ এতিয়া গাহৰিৰ কাৰণে আচল কথা কি হ'ল মানে যিকোনো এটা বস্তু দিনটোৰ ভিতৰত বিক্ৰী হৈ থাকিলে আপোনাৰ ৰানিং খৰচাটো ওলাই থাকে আৰু কুকুৰা হ'ল সোণালী হ'ল 19 কেজি আৰু কয়লাৰ হ'ল 4 কেজি তো দামটো 320 আৰু 280কৈ আপোনালোকে হিচাপ কৰি লওক সিমানে টকা হ'ল কিন্তু আমি হ'ল ক্ৰেডিট ছিষ্টেমত চলে সি দিয়ে মই লওঁ মই দিওঁ সি লয় এনেকুৱা চলি থাকে তো এতিয়া আচল কথাটো যিটো মাৰ্কেটিঙৰ যিটো আচল কথা সেই কথালৈ পাতোঁ বলক ফাৰ্মিং কৰিবলৈ হ'লে মেইন আল্টিমেট এটা উদ্দেশ্য হ'ল কি বস্তু বিকিব লাগিব সেইটোতো আপুনি যেতিয়া ব্যৱসায় হিচাপে কৰিছে বস্তুখিনিতো থৈ দিলে নহ'ব বিক্ৰী কৰিব লাগিব চ' এতিয়া কুকুৰা পালনৰ ক্ষেত্ৰত যিহেতু আজিও মই কুকুৰা বিকিছোঁ আপোনালোকে ভিডিঅ' দেখিলে কুকুৰা কেনেকৈ ধৰিছোঁ কি কৰিছোঁ আপোনালোকক দেখালোঁ যিহেতু সোণালী কুকুৰাখিনি মই আগৰ এটা ভিডিঅ' দিছিলোঁ মোৰ লেয়িংটো অলপ কমি অহাৰ কাৰণে মই কুকুৰাখিনি বিক্ৰী কৰিছোঁ এতিয়া মেইন মূল প্ৰব্লেম য'ত আপোনালোকে এতিয়া যিকোনো যদি কোনোবাই আৰম্ভ কৰিব বিচাৰে মেইন এটা বস্তুতে ৰখি যায়গৈ পালন কৰি পিনি ডাঙৰ কৰি দিবতো পাৰে কিন্তু ৰখি যায় কিহত আপোনাৰ মাৰ্কেটখনৰ ক্ষেত্ৰত প্ৰথম ৰখি যায়গৈ মানে মাৰ্কেটখন ক'ত পাব প্ৰথম সেইটো এটা প্ৰব্লেম হয় সকলোৰে এনেকুৱা হয় মই মোলৈ বহুত ফোনো আহে দাদা নাম্বাৰ দিয়ক ফোন নাম্বাৰ দিয়ক মই যিমান পাৰি মোৰ যিকেইজন চিনাকি আছে তেখেতলোকক নাম্বাৰটো দিওঁ কিন্তু কি হয় সকলো জেগাতে তেওঁলোকে কালেকশ্যন কৰিবগৈ নোৱাৰে ধৰি লওক ওচৰে পাজৰে হ'লে তেওঁলোকে কৰি লৈ এতিয়া বেলেগ এখন ডিষ্ট্ৰিক্টতো তেওঁলোকে কেনেকৈ আনিবগৈ গোলাঘাটেই হওক বা ধেমাজিয়ে হওক তেওঁ আনিবগৈ নোৱাৰে তাতো বেপাৰী আছেই তাত এখিনি কনষ্টেণ্ট মাৰ্কেট আছে তাতো এখন বেপাৰী আছেই এখন কৰিব মানে এখন মাৰ্কেট লৈ থকা এখন এজন বেপাৰী আছেই তাতে ইয়াতে কি হয় প্ৰথম কথা আপোনালোকৰ এটা কনচিষ্টেঞ্চি লাগিব এই কাৰবাৰটোত এতিয়া মই এই পালন কৰি থকা মোৰ দুবছৰে পাৰ হ'ব হ'ল চ' এতিয়া মোৰ যেতিয়া দুবছৰ পাৰ হ'ল এতিয়া মোৰ ইয়াত গম পায় যে পাবই মানে চ' মোক সেইকাৰণে কণ্টেক্ট আছে মোৰ লগত কলছ আছে ত' মোক কণ্টেক্ট কৰি লৈ যোগাযোগ কৰি মই কৈ দিওঁ যে মোৰ ওচৰত আছে নাই সেইটো কৰি দিওঁ বা ওচৰে পাজৰে কাৰোবাৰ যদি থাকে মই তেতিয়াহ'লে যোগাযোগটো কৰাই দিওঁ ইয়াতে কথা এটা হ'ল চাওক প্ৰথম মোক বহুতে ফোন আহে কি কয় মই 100 কুকুৰা পুহিছিলোঁ দাদা বিকিবলৈ বহুত দিগদাৰ বেপাৰীয়ে দাম নিদিয়ে আজি ডেটত যদি মই কওঁ আজি এতিয়া যিখিনি কুকুৰা মই বিকিবলৈ লৈ গৈছোঁ সেইখিনি কুকুৰা মই 320 টকাকৈ সোণালী বিকিছোঁ মানে আৰু বহুতে কয় কি ধৰি লওক তেওঁলোকে কুকুৰাৰ দাম নাপায় মানে এটা কথা চাওক আপুনি নিজৰ মাৰ্কেটখন আপুনি নিজে ধৰিব লাগিব প্ৰথম কথা সেইটোৱে মাৰ্কেটখন ধৰিব কেনেকৈ আপুনি 100 কুকুৰা পুহিছে 100 কুকুৰা পুহি পিনি যেতিয়া বিক্ৰী নোহোৱা নিচিনা দেখিলে বা প্ৰথম অৱস্থাত আপোনাৰ যেতিয়া অলপমান ডিমটিভেট আপুনি হৈ গ'ল বিক্ৰী নহ'ল বা বস্তু এনেকুৱা আপোনাৰ চেল নহ'ল তেতিয়া আপোনালোকে কি কৰে ব্যৱসায়টো বন্ধ কৰি দিয়ে প্ৰথম অৱস্থাত মোৰো কুকুৰা বিক্ৰী হোৱা নাছিলে মোৰো মাথা গৰম হৈ গৈছিলে কুকুৰা বিক্ৰী কৰিবৰ কাৰণে মই ধেমাজিৰ পৰা বেপাৰী আনিবলৈ বিচাৰিছিলোঁ মানে ইমান কম দামত মই দিবলৈ লৈছোঁ এতিয়া মই 100 টকাটো দি দিম বুলি ভাবিছিলোঁ কুকুৰাখিনি কিন্তু এতিয়া সেইটো নহয় ফাৰ্মিং কৰিবলৈ এটা বেছিক আপোনাৰ পইচা লাগিব যিটো পইচাই আপুনি বস্তুখিনি খুৱাই থাকিব পাৰিব লাগিব চ' সেইটোতো চিধা কথা কাৰণ যদি বিক্ৰী নহয় আপুনিতো এইখিনি একো আলু এঠানি কৰিব নোৱাৰে আপুনি ৰাখি দিব লাগিব কুকুৰাখিনি এটা টাইম আহিব যিটো টাইমত বিক্ৰী হ'ব এতিয়া মই এইখিনি কুকুৰা বিক্ৰী কৰাৰ পিছত কিন্তু মোৰ ওচৰত কুকুৰা বিকিবলৈও কুকুৰা নাই কাৰণ কেলৈ আপোনালোকে দেখিছে পিছফালে মই এবাৰ পিতিয়া খুব ব্ৰইলাৰত লাগি আছোঁ আৰু ব্ৰইলাৰত লাগি থকাৰ কাৰণে মানে কিয় কুকুৰাটো অলপ যিখিনি নতুন বেটছ এটা এতিয়া ভৰোৱাৰ কথা ভাবিছোঁহে কিন্তু মই এতিয়ালৈকে ভৰোৱা নাই মই সেইটো ভৰাম মানে মাঘৰ বিহুৰ আগত উলিয়াকৈ ভৰাম এতিয়া মই কুকুৰা আৰু এই ব্ৰইলাৰ এটা বেটছ উলিয়াই দিয়াৰ পিছতে মই কুকুৰাখিনি ভৰাম মানে চ' সেইকাৰণে মোৰ পূৰা বেটছটো মই খালী কৰি দিছোঁ যিটো প্ৰব্লেম ধৰি লওক 100 কুকুৰা পুহি আপোনালোকে বাদ দি দিলে 100 কুকুৰা যেনে তেনে কিবা কিবি কৰি মেলি আপোনালোকে বিকিলে তাৰপিছত কি হ'ল বেপাৰীজনৰ লগত এটা সম্পৰ্ক আপোনালোকৰ হৈছিলেহে 100 কুকুৰা বিকাৰ লগে লগে তেওঁ আকৌ যদি বিচাৰে তেতিয়া আপোনালোকৰ ওচৰত কুকুৰাই নাইকিয়া হৈ থাকিলে তো মাৰ্কেটটো কেনেকৈ থাকিব আচল কথা সেইটোৱে আপোনালোকে নিজে এটা কনচিষ্টেঞ্চি লাগিব লাগিব আপোনাৰ 100 কুকুৰা পৰা নাই 50টা কুকুৰাই পোহক 50টা কুকুৰা কনষ্টেণ্ট আপোনাৰ ফাৰ্মত ৰাখক যিটোৰ কাৰণে ধৰি লওক আপুনি বেপাৰীজনে বিচাৰিলে আপুনি দিব পাৰে এনেকুৱা কৈ ধৰি লওক আপোনালোকে 20-22 দিনৰ মূৰে মূৰে কুকুৰা ভৰাওক 50টাকৈ ভৰাওক বহুত বেছি নভৰাব মই কৈছোঁ এইখিনি বৰ্ডিং শেষ হ'ল এইখিনি ভৰাওক এইখিনি বৰ্ডিং শেষ হ'ল এইখিনি ভৰাওক যাতে আপোনালোকে কুকুৰাটো কনষ্টেণ্টলি মানে সেই বেপাৰীজনক দি থাকিব পাৰে এজনেই বেপাৰী লওক সেইজন বেপাৰীক আপুনি কনষ্টেণ্টলি যদি মাৰ্কেটত 50টা কুকুৰা বিকিব পাৰে নহয় তেওঁ আপোনাৰ পৰা ল'ব কিন্তু কি হ'ব আপোনাৰ যদি
এটা টাইমত আপুনি দিলে কুকুৰা 50টা কুকুৰা দিলে তাৰপিছত আপুনি যথেষ্ট নাপায় তো আপোনাক জানো আকৌ বেলেগ এজন তেনেকুৱা এটা কাষ্টমাৰ পাই যাব নহয় সো সেই আচল কথাটো সেইটোৱে আপুনি যদি কনসিস্টেন্সিটো যদি ব্যৱসায়ত ৰাখি নলয় তো আপোনাৰ নহব আৰু মাৰ্কেটখন এবাৰ লোৱাটো টান এবাৰ লোৱাৰ পিছত আপোনাৰ মাৰ্কেট হৰাই থাকে এতিয়া মই যদি কুকুৰা মই আজি যোৱাবাৰ মই আজি কেইদিনমানৰ আগতে মানে কি হ'ল মই বেলেগ কুকুৰা বিকাবলগীয়া আছে কাৰণ কেলে মোৰখিনি মই বোলো বিকিম দিয়ক লাহেকে বিকিম তেওঁখিনি আছিলে তেওঁ মোক কৈছিলে তেওঁ তেওঁখিনি বিকালো সো তেনেকৈ এতিয়া পূজাৰ ওচৰত মোৰ কুকুৰা মোৰ কাৰণে কুকুৰা নাই তো পূজাটো কুকুৰা তাক লাগিবই বা যিকেইজন বেপাৰী আছে তেওঁলোকে বিচাৰে তো কোনোবাই যদি বিচাৰে মোক কমেণ্ট এটা কৰি দিব তো মই তেওঁলোকক সেই কুকুৰা পোৱালিৰ লগত যোগাযোগ কৰি দিম কিন্তু বহুত দূৰৰ নোৱাৰি ই ওচৰৰ কুকুৰাই লয় ঠিক কথাটো হ'ল আপোনালোকে নিজৰ মাৰ্কেটখন নিজে বনাব লাগিব নিজে বনোৱা মানে এটা কনচিষ্টেঞ্চি লাগিব মাৰ্কেটখন যদি আপোনাৰ কনচিষ্টেঞ্চি নালাগে নাথাকে আপোনালোকে কিন্তু মাৰ্কেটত লং ৰাণৰ কাৰণে ছাৰ্ভাইভ কৰিব নোৱাৰে চ' সেইকাৰণে মই এটা আপোনাক ছাজেশ্যন দিওঁ যে আপোনালোকে ধৰি লওক কুকুৰা আজি ভৰাইছে আপোনালোকে তাৰ আগৰ পৰা কি কওক বেলেগ ফাৰ্মৰ পৰা বেলেগ ফাৰ্মৰ ধৰি লওক ওচৰৰ কোনোবা ফাৰ্মত কুকুৰা পুহি আছে তো তেওঁলোকৰ পৰা কুকুৰা 10টা আনিলে 10টা আনি দোকানীজনৰ লগত বিক্ৰী কৰক দোকানীজনৰ লগত এটা সম্পৰ্ক কৰক আপোনালোকে দোকানীজনৰ লগত এটা টাৰ্মছ কৰক যিটো টাৰ্মছত তেওঁলোকে ধৰি লওক আপোনাৰ লগত সেইজনৰ কুকুৰা আনি লাহে লাহে আপুনি বিকি আছে মাৰ্কেটখন প্ৰথম নিজে বনাই লওক মানে বেলেগৰ পৰা আনি ধৰি লওক 10 টকাই হওক 5 টকাই হওক 20 টকাই হওক যি খাই আপোনালোকে খাই মেলি কমিশ্যন বেচিছত বোলে 10 কেজি দৰকাৰ হ'ল দাদা মানে আপুনি দোকানজনক কৈছিলে যে দাদা মোক বোলে কুকুৰা লাগিলে মোক ক'ব দেই সিটো আপোনাক এদিন নহয় এদিন ক'ব যিদিনা ক'ব আপুনি বেলেগৰ পৰা আনি দিব তেতিয়া আপোনাৰ ওচৰত প্ৰডাকশ্যন যিহেতু নাথাকে তো আপোনালোকে বেলেগৰ পৰা আনি দিব তো 10 কেজি দিলে 20 কেজি দিয়ে এটা টাইমত দেখিব সি এনিটাইম আপোনাকে ফোন কৰে এতিয়া মোক যেনেকৈ মোৰ বেপাৰীজনে ফোন কৰে যে দাদা কুকুৰা আছে নেকি দাদা কুকুৰা আছে নেকি এনিটাইম সি যেতিয়া মন যায় তেতিয়া ফোন কৰে এতিয়া বাজিছে 12টা মই এতিয়াও কুকুৰা দিবলৈ তাৰ ওচৰলৈ গৈ আছোঁ তাৰপিছত মানে কুকুৰা শেষ হ'ল তো কথাটো তেনেকুৱা বস্তুখিনি আপুনি নিজৰ এটা কনচিষ্টেঞ্চি মেইনটেইন কৰিব লাগিব চ' যদি কৰি যায় তেতিয়াহ'লে ডেফিনেটলি এটা টাইম লাগিব সদায় চব যিকোনো বস্তুৱে ব্যৱসায় হওক ফাৰ্মিঙে হওক এটা টাইম লাগে কাৰণ আপুনি চাকৰিটো পটককৈ পাই যোৱা নাই পঢ়ি মেলি ইমান কষ্ট কৰিহে চাকৰি এটা পাইছিলেগৈ চ' সেই টাইমটো আপোনালোকে দিব লাগিব সেই টাইমটো আপুনি সেই টাইমটো মূল্য দিব লাগিব সেই মূল্যখিনি দিয়াৰ পিছত আমি যে আজি তাত বহুত সফল ফাৰ্মাৰখিনি দেখিছোঁ তেওঁলোকক বহুত টাইম দিছে তো সেই টাইমখিনি আপোনালোকে নিজে দি কামখিনি আগবঢ়াব লাগিব চ' এয়াই আছিল আজিৰ ভিডিঅ' আপোনালোকক বুজালোঁ যে কেনেকৈ ফাৰ্মিংটো মাৰ্কেটখন ধৰিব লাগিব মাৰ্কেটখন ধৰিবলৈ হ'লে নিজৰ ওচৰত কনচিষ্টেঞ্চি লাগিব লগতে নিজৰ প্ৰডাক্টটো আপোনালোকে ভালদৰে কামটো কৰিব লাগিব যিটো কোৱালিটি প্ৰডাক্ট এটা দিব পাৰিব লাগিব এতিয়া গৈ পিনি কুকুৰাখিনি দিওঁগৈ সেইখিনি নেদেখাওঁ ক'ত দিছোঁ কি কৰিছোঁ যদি ভিডিঅ'টো ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাৰিব ধন্যবাদ থেংক ইউ।